নমস্কাৰ মই অজয় কি খবৰ আপোনালোকৰ আশা কৰিছো সকলো ভালে কুশলে আছে মোৰ আকৌ এটা নতুন ব্লগত স্বাগতম জনালো তো আজি ফাইনেলি মনটো বহুত বেছি ভাল লাগি আছে কাৰণ বহুত দিন মানে মাহে হ'ল দিয়ক বহুত মাহৰ পিছত পালো অৰুণাচল খালাকটাং ৱেষ্ট কামিং ডিষ্ট্ৰিক্ট তো ব্লগটো খুব ধুনীয়া হ'বলৈ গৈ আছে তো আপোনালোকে শেষলৈকে চাই থাকক ব্লগটো মজাকে মানে আমাৰ লগত থাকক আৰু জাৰ্নিত তো গাড়ীখন ওলাই লওঁ পুৰা চিলটিল মাৰি কিনে এতিয়া গাড়ীখন ওলাই লৈ আহিলো পৰাকে গ্লাছ ধুই লওঁ এতিয়া পাম্পতে ৰাখি কিনে আরে বলে ওই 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 কিয়াল খাওয়াই কোন বলাইছ তো গাইস আইছি না জায়গা পুরা চুলি তুলি কাটি পুরা হ্যান্ডসাম হয়ে আইছি বিয়া খাওয়া হইছি না ওই বলা এ সুকিদা দেখানা ফিরতে পানি মারি আছে আমার এখানে মারলাম এই কই বলে আছে তো গাইস রোহিত আই গেছি বিয়া সিয়া খাই কেনে পুরা আইছি এতিয়া মানে পুরা অলপ পানি পাইছো পাম্পরে তো পুরা ধুই লৈছো গাড়ীখন মানে এনে তো সাফা আছে বাৰু এটাখন শিলঙৰ ধোৱা पूरा सिकसिकिया हो আছে पूरा माने सिकसिकिया আছে रे पूरा दिमाग खराब हो जाएगा साफा हो আছে पूरा ধুইলো ৰ তো ফাইনালি আমাৰ গাড়ী যোৱা কম লৈ গল গাড়ীখন অকল ধুলে বনি মানুহ ধুৱাব কি হৰে তো গাইস পুৰা মানে গা হাত হৈ পুৰা ৰেডি আৰু ৰহিটো পুৰা ড্ৰেছ চেছ লৈ ৰে ঠাডা লাগছে নেকি এটা প্ৰেংটা কেনেকা লাগছে কছো নাই নাই না প্ৰেংট কেনেকা লাগছে গম বলা কোনে কাটছি এটা ক্লিপ কটা নাই চব যিখিনি দিব লাগে দি দিছো আৰু অ নহয় নাই কাটা নাই প্ৰেংটো সঁচা বুলি চব জানছে স্ক্ৰিপ্ট নহয় জাগাত দিছো না আৰু আহি আছে গাই আৰু আহি আছে তো এতিয়া ওলাই দিলো গাইছ আমি মানে চাওঁ বাৰু কিমান দূৰ টানবা পাৰো খালাকটাং হে যেহেতুকে কি কৰ মানুহ পুৰা হেণ্ডচাম লগা হৈছে দেখো ঐ দাড়ি চুলি কাটি পুৰা বা চিকচিকিয়া গৈছে মানুহ অৱস্থা নাই গাইছ এতিয়া ওলাই দিলো আৰু তো মেইন মানে য'ত লেকি যাম আমি খালাকটাং তো ইয়ালৈকে মোটামুটি প্ৰায় 200 কিলোমিটাৰ মান এনেকৈ দেখাই আছে আৰু এইফালে আমি যিহেতুকে উৰাং হৈ কিনে মাছবাদ হৈ কিনে সোমাম আৰু আহি পাই গ'লে আমি বাইহাটা চাৰিআলি আৰু গধূলি দিন হোৱাৰ কাৰণে এইফালে জামু সোনকালে লাগে আৰু লগত ঠাণ্ডাও লাগে আন্ধাৰো হৈ যায় কিয় আন্ধাৰ হৈ যায় না ঠাণ্ডা দিনৰ মানে 5টা বজাতে আন্ধাৰ হয় গৰম দিনত 7টা বজাতে আন্ধাৰ হয় এতিয়া আহি পালো বাইহাটা চাৰিআলি আৰু এইফালে নতুন কম্বল দোকান আছে চাব পাৰে আপোনালোকে তো এতিয়া ভাবিছোঁ মানে এটা কম্বল লৈ যাওঁ তো কিয় লৈ যাম আপোনালোকক জনাই আছোঁ অলপ পিছত অ ভাইয়া কম্বল দেখাই না थोड़ा ये ऐसा वाला देखो तो हाँ देखो तो कितना है ये 150 रुपये का पड़ेगा आपको बहुत ज़्यादा दाम बोल रहे हैं यार आप भैया बहुत ज़्यादा बोल रही है 150 रुपये बोल रहे हैं कम ही बताया आपको गाइस মানে কম্বলটো লওঁ কিয় কাৰণে লওঁ আপোনালোকক কৈ আছোঁ কিন্তু মানে ৰোহিতে ফেচবুকৰ পইচা পাইছে আৰু মোৰ পৰা মিলাই কিনে আমি মানে ভাবিছোঁ আৰু না কম্বল এনেকুৱা মানে যিসকলে ৰাস্তাত ঘূৰি থাকে তো সেইসকলক মানে এনেকুৱা দি যাম বুলি ভাবিছোঁ ঠাণ্ডা দিন আহিছে যিহেতুকে ঠাণ্ডাত কুপি থকা দেখা পোৱা কাৰণে তাহাঁতক দিম বুলি ভাবিছোঁ আৰু না তো এই কিনা ये वाला 700 তো মানে যেহেতুকে মানে বেছি ডাঠা কম্বল ল'লেও মানে সেইটো ক'ৰবাত পেলাই থৈ যাব এক জেগাত নাথাকে না তো উৰি লৈ ঘূৰিব পৰা কেনেকুৱা ল'ম বুলি ভাবিছোঁ আৰু এইটো চাইছোঁ ৰোহিত কেনেকুৱা হ'ব এইটো উৰি লৈ দেখাই দি মানে গৰম লাগলি হ'ল কৈছে নাই ৰাস্তা ঘূৰি থাকে না সেনেকৈ উৰি লৈ থাকিবৰ কাৰণে অঁ এইটোতো বেয়া নহ'ব ঠাণ্ডাটো গাই হ'ব না এনেকুৱা ষ্টাইলটোৱে লওঁ নেকি কি কোৱা कितने सब्सक्राइबर हो गए आपके मेरा जी मेरा ज़्यादा नहीं है 2300 ऐसा है अच्छा तो फिर एक दो बारेगा करेगा ना सब्सक्राइब करेगा ना नहीं करूँगा थैंक यू तो भैया को अभी मेरे चैनल को दिखा रहा है ये फेसबुक का है ये फेसबुक है फेसबुक तो अरे बाबा क्या फॉलो कर दो इंस्टा में कितने इंस्टा में ज़्यादा नहीं है इंस्टा में तो शुद्ध नहीं बोलूँगा अच्छा यूट्यूब है सब्सक्राइब कर दो क्या कर दिया कितना है ये है आपका 1,35,000 इंस्टा में कितना है इंस्टा में आपका अंदाज में इंस्टा में बोले कितना है इंस्टा में भी होगा 3 लाख के आसपास तो थैंक यू हाँ फॉलो करने के लिए तो आप भी आ जाएगा वीडियो में ठीक है क्या नाम तुम्हारा नाम क्या नाम है अच्छा नाम मेरा नाम बिलाल मेरे इंस्टाग्राम पे आईडी है बिलाल CS007 जी मतलब नाम क्या है आपका नाम बिलाल आप कहाँ से और मैं यूपी तो यूपी से है भैया बहुत अच्छा लगा मेरे को ठीक है अभी कम्बल ले लेता है मैंने कम्बल तो ले लो और ना ये सब हो गई तो गाइस फाइनली मैंने লৈ ললো একদম বাৰে দোষ খান আছে তে মানে ইমান ডাঠাও নহয় ইমান পাতলাও নহয় মানে উৰি কিনে ঘূৰি থাকিবৰ কাৰণে ভাল হ'ব আৰু এই কাৰণে এইটো লৈছোঁ আমি যেনেকৈ ৰাস্তাই ঘূৰি ফুৰা মানুহে দিব বিচাৰিছোঁ সেইকাৰণে অলপ পাতলা চাইজো লৈছোঁ
তো পিছত আৰু ভাগাই থাকিম এতিয়া 10 খান লৈছো বৰ্তমান নে কি কৰ এইফালে ৰোহিত ভাই তো এইফালে ভাইয়া তো গাইছ লোৱাটো ললো এতিয়া ভাগৰ কামটো ৰোহিতৰ দেই ৰোহিতে ভাগাব বাৰু বৰাকে তো মানে যাকে ৰাস্তা দেখাব ৰোহিত নুমি যাই পটকে দিবি অলপ টাইম সেভ কৰিম কিন্তু যাকে ৰাস্তা দেখাব তাকে সেল কৰি দিম আৰু আমি নেকি গাইছ লেটস গো আৰু গাইছ আপোনালোকে আৰু কমেন্টছ আমি নিদিব আৰু বেয়াকে মানে কম দামীৰ কম্বল ভাগাই আছে বুলি তো মোৰতো ইমান সামৰ্থ্য নাই তথাপি সামৰ্থ্য অনুযায়ী অলপমান দিব চেষ্টা কৰিছোঁ নেকি ৰোহিত যাতে মানে বেয়া কমেণ্ট নকৰে তেতিয়াহে মানে ভাল কমেণ্ট কৰিলে আমি আৰু যাতে এনেকৈ দি যাব কাৰণে চেষ্টা কৰিম আৰু কিবা কিবি সহায় কৰিম নেকি ৰোহিত দিয়ক গাইছ এতিয়া যাওঁ যাকে লাগ পাই তাকে দি যাম আৰু মুঠতে গাইছ ৰাস্তাত যাক মানে এনেকৈ ঘূৰি থকা দেখা পাওঁ মানে খুব বিকাৰ কষ্ট আৰু না তো যাক পাই দেখা পাওঁ তাকে দি যাম আৰু কম আৰু গাইছ আহি পালোঁ আমি পিপৰা ডকাই মানে এইখিনি জাগাখিনি পিপৰা ডকাই বুলি কয় তো এতিয়া চব বাজাৰখিনি লৈ ল'লোঁ আৰু মানে লোকেল মুৰ্গী লৈছোঁ বেছি ডাঙৰ নহয় বাৰু আধা কিলো সাজৰ লোকেল মুৰ্গী চুক্তি ডাঙৰ আছে চুক্তি দা মই একেলগে বনাম ভাতটো আৰু গাইছ এনেকৈ আহি আমি এষাৰৰ পিতি আহি পালোঁ কিন্তু কম্বলটো এটালৈকে এখনো চেল কৰিব পৰা নাই মানে দেখা পাইছোঁ কিন্তু মংগলদৈত 3টামান দেখা পাইছিলোঁ কিন্তু গাড়ী ৰাখিব পৰা সুবিধা পোৱা নাই সেইকাৰণে দিয়া নহ'ল আৰু গাইছ আমি মানে আহি পালোঁ সাজু বিল বুলি কয় এইখিনি জাগা নামখিনি তো এইটো পেট্ৰল পাম্পত ৰাখছোঁ সেইফালে আছে চুক্তি দা মা তো চুক্তি দা আছে এইফালে আৰু একো নাইতো চুক্তিদাৰ লগত আহিছি খেলেগা ফ্রি ফায়ার কপেং খেলেগা ফ্ৰী ফায়াৰ মাছ পাৰি তামাম ফ্ৰী ফায়াৰ খেলা দেই আৰু এইটো কি এই চাই আছা যে ভাত বহাই দিছা নেকি পেটটো মানে সৰু লাগছি তোক অলপ খাৰ পিছতো ডাঙৰ হ'ব নেকি অলপ পিছত তো দুই চাইডে গাড়ীখন ৰাখি দিছোঁ গাইছ মানে এটা বঢ়িয়াকৈ এতিয়া ভাত পানী এতিয়া বনাই খাই কেনে মানে এতিয়া অলপ খুম আৰু 2-1.5 ঘণ্টা খুম তাৰপিছত আৰু যাম আৰু আমি তো এইফালে পূৰা ৰোহিতে বনাই আছে পূৰা মাংস আৰু এইফালে চবেকে কাটি দি আছে আলু চালু আৰু ৰোহিত কিয় কথা পাতি বনাইছা নেকি হেডফোনটো চাই আহিছোঁ হেডফোনটো চাং চাওঁ ভালকে হেডফোনটো নাচাগে গাইছ এনে তেনে বাচি আছে চলি আছে গাইছ হেডফোনটো তো আৰু গাইছ মানে চাওঁতে আমাৰ পূৰা ভাত আঞ্জা হয় কমপ্লিট আৰু টাইমো হৈ গ'ল বহুত আৰু এইফালে ৰোহিতে ওলাই আছে তো গাইছ মই ভাগা পাৰিছোঁ ৰ অলপ 2-20 খান বেছিকৈ লৈ লওঁ ৰ হা তাকেতো মানে এনেকৈ বহি খাব লাগিব আৰু উপায় নাই যেনেকৈ তেনেকৈ খাব লাগিব আৰু উপায় নাই আৰু নেকি ৰোহিত তো দিয়ক কাটি মাহৰ তেৰ দিনে কুকুৰি পাৰি ওলাইছে ভালকিন দিয়া অলপ ওলাই যাবা কাঠৰ উলি পিছে কিলো পাই গ'ল লৰলি মাৰ তেজ মোৰ কাৰণে চলি কিন্তু আহি আছে মনটোতো আধা হৈ গ'ল দিয়ক মানে খাই দিওঁ আৰু ৰাতি সাঁজটো হৈ গ'ল খাৱা লোৱা তো আমি মানে ইয়াৰ পৰাই বঢ়িয়াকৈ মানে অলপ শুম আৰু 3-4 ঘণ্টামান শুই কিনে ৰাতিপুৱা ওলাই যাম গুড মৰ্ণিং গাইছ তো এতিয়া ৰাতিপুৱা কেইটা বাজিল চাব পাৰে মানে 2:22 হৈ গ'ল তো আৰু এতিয়া আমি যাবৰ কাৰণে ৰেডি পূৰা আমাৰ এইফালে চকীদা ওলাইছে মানে চকীদা যাব গহপুৰ আৰু আমি যাম Kalaktang তো ইয়া আহি পালোঁ আমি উৰাং আৰু এতিয়া ইয়া বাজে দোকানখন চাহ দোকানখন খোলা নাই মানে নহ'লে এতিয়া বঢ়িয়াকৈ চাহ একাপ খাই যাব পালোঁ এই ঠাণ্ডাত যদি গৰম লাল চাহ একাপ খাব পালোঁ তেতিয়া ভাল লাগিল আৰু 3টা বজাতনো কোনে চাহ দোকান খুলিব আহিব এই ৰাতিপুৱাই ঠাণ্ডাত মৰবা তো গাইছ এনেকৈ আমি উঠি গ'লোঁ মানে অৰুণাচল গেটটো পোৱাই নাই তথাপি মানে পাহাৰত উঠিলোঁ আৰু না ৰাস্তাটো পূৰা সৰু পূৰা তেৰা তেৰি টাৰ্ণিং গাইছ একদম তেৰা তেৰি তো এইফালে অযোধ্যাই এণ্ট্ৰি কৰিবৰ কাৰণে আৰু যিহে আন্ধাৰ হৈ আছে একো টাৰ্ণিংবিলাক দেখা নাপায় ইমানেই অভাৰ টাৰ্ণিং তো ভাবিছোঁ কি পোহৰ হোৱালৈকে ইয়াতে অলপ ৰখি লওঁ নেকি তো এনেকৈ যোৱাটোতো আমাৰ কাৰণে অসম্ভৱেই বুলি ক'ব পাৰি কাৰণ আগে পিছে যোৱাৰ অভ্যাস নাই ন ইমান ৰাতি তো অযোধ্যাই চালানটো এণ্ট্ৰি কৰি আহি লওক তাৰপিছত ভাবিছোঁ কি ৰাতিপুৱা পোহৰলৈ যাম আৰু তো এতিয়া নাযাওঁ আৰু যিহেতু বহুত ৰিস্ক নিচা লাগিছে গৈ পেলাই মানে পুলিচৰ ব্যৱহাৰখিনি বহুত বেছি ভাল লাগছে আৰু এণ্ট্ৰি কৰিলোঁ আৰু কৈছিলোঁ আধা ঘণ্টাৰ কাৰণে আমি গেটত ৰখোৱা আৰু নেকি বুলি কৈছে উদাৰ লৈছে ভাল লাগছে যিয়ে নহওক অলপ পোহৰ হ'ব নেকি ৰৈ নাই এতিয়া নাযাওঁ আৰু ন যিহে টাৰ্ণিং একদম দেখা পাই হ'ব লাগিব মেইন টাৰ্ণিং দেখা আছোঁ মাথা বেয়া হৈ যাব এইটো ৰাস্তা নহয় এইটো ৰাস্তা নাই কি হয় কোনটো আছিলে এইটো চাওঁ এইটো ৰাস্তা নেকি এইটো ৰাস্তা এইটো সৰু পোৱালি এনেকৈ ধুনীয়াকৈ আৰ্ট কৰিব জানে ইয়াৰ পৰাতো ডাইৰেক্ট ইয়ালৈ দিলোঁ হয় মানে 2 কিলোমিটাৰ নহ'লে কিন্তু এইটোৰ কাৰণে আমি 1 কিলোমিটাৰ ঘূৰিব লাগিব এই কেঁচা নিচিনা চাইছোঁ বা এইটো চানা ৰাস্তা এইটো সৰু পোৱালি এনেকৈ ভালকৈ আৰ্ট কৰে তো এইটো ৰাস্তাত যাম সেইকাৰণে অলপমান পোহৰ হ'ব দিছোঁ অলপ দেৰি হওক কিন্তু দূৰ ঘটনা নহওক অলপ খুম বুলি শুলোঁ এনেকৈ লাহে মানে পৰে হৈ গ'ল আৰু আমি ওলাই আহিলোঁ আৰু ইয়াৰ পৰাই 50 কিলোমিটাৰ আছে আৰু মজা জাগা দেখাই যাবলৈ চেষ্টা কৰিম আৰু তো এইটো একবাৰ আমি আহোঁতে ব্ৰিজটো হোৱাই নাছিল না ৰোহিত
ব্ৰিজটো হোৱাই নাছিলে মানে বনাই নাছিলে আমি লাষ্ট এতিয়া আহিছিলোঁ হা তলেদি ঘূৰি গৈছিলোঁ এইফালে তো এইটো হৈ গ'ল আৰু বহুত বহুত ভাল ভাল জেগা দেখাব চেষ্টা কৰিম তো এনেকৈ পুৰা উঠি আছো গাইছ আমি না হোটেল আছে না কি আছে একো চাহ তাহ খাব পোৱা নাই ৰহিতে পুৰা ভোকত থাকিব পৰা নাই কি খাবা পালে ভাল হ'ব এনেকৈ ভাবি আছো তো আৰু বহুত দূৰ আছে বেছি দূৰ নাই বাৰু ইমান দূৰ নাই আৰু 34 কিলোমিটাৰ আছে ওপৰত উঠিব লাগিব নেকি ৰাস্তাটো ওপৰত যাব লাগিব ওপৰত সেইটো ওপৰত টাৰ্নেলটোৱে হৈছে ৰাস্তা এনেকৈ কৰি কৰি হৈ পেলাই উঠিব লাগিবতো তেৰা তেৰা কৰি পেলাই সেই টাৰ্নেলত তো গাইছ এইফালে আহি থাকোঁতে এটা টাৰ্ণিং এটা দেখাব খুজিছিলোঁ কেনেকুৱা টাৰ্ণিং হয় পুৰা একদম ইউ টাৰ্ণতকৈ ওপৰত মানে একদম খাতাৰনাক টাৰ্ণ ল'ব লাগে একদম জেগাতে পুৰা ঘূৰিব লাগে আৰু এইটো চাওক গাইছ কি টাৰ্ণিং হয় এইটো মানে পিছৰ গাড়ী এই পাৱৰ গাড়ী ঘূৰা মুস্কিলে আছে এনেকুৱা টাৰ্ণিং হয় মানে ইয়াৰ অৰুণাচলত কেনেকুৱা খাতাৰনাক ক'ৰবা আহিছে ঢেকীয়াজুলি কি খবৰ ভালে নেকি এইফালে আহি গ'ল পাটনাৰতে কি খবৰ ভালে ভালে এই মজা ক'ৰ পৰা ডিমাপুৰৰ পৰা নেকি দে তো ইয়াতে ৰখি পেলাই বহুত মানুহ লগে পালোঁ আৰু আহি গাইছ মানে কি ক'ব মানে এনেকা লেতেৰা লেতেৰা টাৰ্ণিং আছে একদম জাগাতে টাৰ্ণিং আৰু না তো আৰু গাইছ ফাইনেলি পাই গ'লো সেইটো চাব পাৰে মানে খালাকটাং 2 কিলোমিটাৰ তো আমি এতিয়া পাম্পতে ৰখি দিম আৰু ফাইনেলি আহি পাই গ'লো আমি খালাকটাং গাড়ীখন এতিয়া লগাই থৈ দিছোঁ মানে কৈছে আৰু ইয়াৰ পৰাই মালটো এনে লৈ যায় টাউনলৈকে তো টাউনলৈকে যাব নালাগে টাউনলৈকে গ'লে আৰু বহুত ওপৰত যাব লাগে কিন্তু টাউনলৈকে যাব নালাগে বোলে তো আৰু এতিয়া বঢ়িয়াকৈ হোটেল আছে দুটা সেইটো এটা আছে আৰু এটা হোটেল এণ্ড ৰেষ্টুৰেণ্ট তো এতিয়া বঢ়িয়াকৈ অলপ পিছত খালী কৰিব আমি আগতে কিবি খাই লওঁ কিয় পৰচা তই এই শুকান বতৰ কিয় পৰচা হা ভকত থাকিব পৰা নাই মানুহ পেটটো সৰু হৈ গৈছে বস্তুৰ দাম মানে পাগলা হৈ যাব এটা আমি কৈছিলোঁ আৰু যে এটা মেগী কিমান হ'ব এটা মেগীত মানে বনাই দিলে 50 টকা তো আমি 10 টকাকৈ মানে 4টা কিনি লৈছোঁ আমি বনাই খাম দে নালাগে বনাই দিবা বোলে মানে এতিয়া বস্তুটো ওপৰত অহাৰ কাৰণে বস্তুবিলাক দাম হৈ যায় আৰু মানে যোনটো মানে পৰঠাটো মানে এটাতে 70 টকা না তাৰ কাৰণে আমি এতিয়া বনাই খাম কণীয়ান 2টা আনিছোঁ আৰু মেগী 4টা আনিছোঁ 60 টকাতে কাম খতম আৰু পুৰি 100 বোলে পুৰি 3টাত 100 ভালকৈ দে আৰু এতিয়া কক লৈছোঁ 40 টকাৰ এতিয়া পৰাকৈ আমি বনাই খাওঁ দে চব চুৰ কৰ তো গাইছ আৰু ফাইনেলি আমাৰ মেগী বনকে পুৰা ৰেডি ৰাতিপুৱা মানে আৰু কি আৰু মেগীৰ পৰা চুৰ আৰু কি কৰ এতিয়া বনাইছে আজি টেষ্টি হ'ব লাগছি তো ইয়াৰ মানে উপায় নাই আৰু এনেকুৱা হিলচিৰে আহিলে এইগিলাই খাব লগা হয় নেকি ৰৈ এক পেকেটত 50 টকা মেগী দি খাওঁতকৈ আমি 4 পেকেটত 40 টকাতে লৈ আহিছোঁ মজা লাগছে চাই তো আৰু গাইছ মানে চাব পাৰে 6:30 বাজি গ'ল মানে এতিয়াহে জাষ্ট খালী হৈছে আৰু আমাৰ মানে খালী তাত অৰুণাচলৰ এটা বোলে মানে নিজে খালী কৰিব লাগে নিজে উঠাব লাগে তো ৰহিতে মই মানে বহুত টাইম লাগি দিলোঁ আৰু ভিডিঅ' কৰা নহ'ল এনেকৈ তো এতিয়া আমি ইয়াৰ পৰাই ওলাই থাকোঁ আৰু গুৱাহাটীলৈ বুলি 6:30 বাজিলে তো এতিয়া জংঘল যাব লাগিব অলপ টান লাগিব সোনকালে নহ'লে হাতী ওলাই বুলি গাইছ আৰু ভয় লাগে না তো যাক পেডাল ধুব লাগে না আমি ইয়াৰ পৰাই ওলাই থাকোঁ আৰু না খালাকটাঙৰ পৰাই সেইটো পাম্পৰ পৰাই কিমান দূৰ পাৰোঁ যাই থাকিম কিমান দূৰ মানে যাই থাকিম আৰু যিমান পাৰোঁ আৰু কি কোমলটো এইখনো চেল হোৱা নাই গাইছ দিব লাগিব কাকবা এটা হ'লেও এতিয়া জানো যদি লাগ পাওঁ নহ'লে বেলেগ নহ'লে দিম আৰু তেনেকৈ ওলাই আহিলোঁ আৰু চাওক না গাড়ী চাড়ী মানে এখনো নচলে অলপ ভয় লাগি দিছোঁ যিয়ে নহওক আৰু আহি মানে একদম আৰু ৰাতি মানে কেইটা বজাত আপোনালোকক দেখাই আছোঁ চাওক মানে এটাই বাজি আৰু অলপমান বাকী মানে পোহৰ হৈ গ'ল একদম আহি আছোঁ আমি মানে গুৱাহাটী পাবৰে হ'ল আৰু না চানচাৰি টল গেটটো পাৰ কৰি আহিলোঁ তো মানে এজনে দেখা পাইছে মানে অলপ ঠাণ্ডাত আছে নেকি নাজানো এখন কম্বল দি উৰি আছে নেকি তো এখন দিবি নে দুখন দিবি আৰু এটা লৈ ল চল মানে শুই আছে ভাল না বেয়া মানুহ নাজানো কিন্তু যিয়ে নহওক এনেকুৱা শুই থকা মানুহ মানে বহুত দেখা পালে দিম বুলি ভাবিছিলোঁ কিন্তু নাই চেলে নহ'ল ইমান এতিয়া 8টা আছে 2টা ল'লোঁ 2টা তাক দি দিম অ' দা কম্বলটো লগত যায় ক'ত যায় ইয়াৰ দাউতে লাগিছিল কি হ'লে বুলি দাউতে লাগিছিলে তো গাইছ মানে শুই আছে আৰু না তো এখন কম্বল দি আছে পাতলা কম্বল
ঠাণ্ডা লাগিছে চাগে সেই দাদাজনক মাত্ৰ ভয় লাগে না দাদা শুই আছে ক'ত ঘৰ আপোনাৰ ঘৰ ক'ত হা ইমান পাতলা কম্বল দি শুই আছে যে ঠাণ্ডা লগা নাই ইচ ইমান পাতলা তো কম্বল আনছো আপোনাৰ কাৰণে দে উৰাই দি এইটো মানে আমি এনেকুৱা কম্বল ভাগাই আছোঁ আৰু না আপোনালোকৰ নিচিনা মানে শুই থকা মানুহক আমি এনেকৈ অলপ ভাগাব চেষ্টা কৰি আছোঁ বেয়া পাইছা নেকি ভিডিঅ' কৰা দে এই দুখন দি দিওঁ হা এইটো আপুনি দিনত লৈ ঘূৰি থাকিব পাৰিব মানে হা দুখন দি দিওঁ হ'ব নাই এখন হ'ব নাই আৰু এইটো গাড়ী লৈ ল এইটো গাড়ী লৈ ল পৰা এতিয়া গৰম লাগব দে খু বিন্দাছকে ঠিক আছে আহিছোঁ দেই ভিডিঅ' কৰাটো বেয়া পোৱা নাই দিয়া গুড নাইট তো আৰু গাইছ চাওঁতে মানে এটা 26 হৈ গ'ল মানে 1:30 হৈ গ'ল তো পুৰা চকু টকু একদম বাৰে মানে জ্বলি আছে একদম টোপনিত থাকিব পৰা নাই ৰোহিতেতো কথা ৰাস্তাত টোপনি আহিছে মা কচম অৰুণাচল কিয় খোলে অৰুণাচল কিয় টোপনি মাৰিছে 2 ঘণ্টা টোপনি মাৰা নাই মই মা কচম খালি কৰোঁ মাতলা খালি চালি কৰিলোঁ তো যিনো গাইছ আহি পালোঁ ভালে ট্ৰিপটো মাৰি কিনে মানে খালাকটাং ট্ৰিপটো খুব বেছি ভাল লাগিল মাৰি কিনে তো বাকী যিনো আজিৰ ব্লগটো এইখিনিতে সামৰোঁ আৰু তো কম্বলো থাকি গ'ল বহুত তো পিছত ভাগা দিম দিয়ক তো দিয়ক বাই লাভ ইউ অল